নামনি খোৱনখিৰি জলবিদ্যুৎ প্ৰকল্পত নিশ্চিত বিপৰ্যয়। প্ৰকল্পৰ ভিন্ন স্থানত মেলিছে চিৰাল ফাট। হুৰা হুৰে খহিছে পাহাৰ, উফম দি উঠিছে খোৱনখিৰি। ফাট মেলা স্থানৰ কাষতে কৰ্মৰত শ্ৰমিক। মুখলধার বরষুণত প্রকল্পর গাতে লাগি থকা পাহাড়ের অবস্থা চাও। হুড়া হুড়ে খহি পড়ছে উফন্দি উঠা সোবণশিরিত। নিপকু বান্ধর এক নং গেটেরে এরি দিছে পানি। সোবণশিরির দরে উফন্দি উঠিছে রঙা নদীর জলপৃষ্ঠ। অরুণাচলত থকা বান্ধৰ বিশাল জলরাশি বয়ে আহিছে রঙা নদীরে। নাৱেৰে নদী পার হওয়াত নিষেধাজ্ঞা আরোপ করেছে লখিমপুর প্রশাসনে। অরুণাচলত হওয়া প্রবল বৃষ্টিপাতের ফলত রঙা নদীর বানপানী অধিক হওয়ার আশঙ্কা আছে। গতিকে সকল রাইজক সাবধান হবলৈ অনুরোধ জানা হল। নৈত নাৱেৰে পারাপার হবলৈ প্রশাসনে বাধা প্রদান করেছে। সোৱণশিৰি ৰঙা নদী শিঙৰা নৈৰ কাল ৰূপ। আজি আমি দেখুৱাব বিচাৰিছোঁ আন এক দুখ লগা ভয়ংকৰ ছবি। আমি দেখুৱাব বিচাৰিছোঁ মোৰ সহযোগী কেমেৰা পাৰ্চন ৰূপমে দেখুৱাব। মোৰ পিছফালে এটা আমি ঘৰ দেখুৱাইছোঁ। এইটো এটা পকী ঘৰ। পকী ঘৰটো শিঙৰা নদীৰ প্ৰচণ্ড ঢলৰ ওপৰত ওলমি আছে। আমি প্ৰথম দিনা এটা বাসগৃহ দেখুৱাইছিলোঁ কেনেধৰণে কেমেৰাৰ সন্মুখতে শিঙৰাৰ প্ৰচণ্ড ঢলে এটা প্ৰকাণ্ড অসম আহিৰ ঘৰ নিমিষতে ভাঙি ছিঙি লৈ গৈছিল, সেই দৃশ্য দেখুৱাইছিলোঁ। তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁৰে ভাতৃৰ ইটো বাসগৃহও এই অৱস্থা আমি এই মুহূৰ্তত দেখুৱাইছোঁ। এক দুখ লগা ভয়ংকৰ ছবি। শিঙৰা নৈৰ জলপৃষ্ঠই বুৰাই পেলাইছে এখনৰ পিছত আনখন গাঁও। নাওবৈচাত অবৰ্ণনীয় পৰিস্থিতি। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে নামিছে পানীৰ ঢল। ঘৰবিলাক ডুবি আছে, ঘৰ বাৰী চব ডুবি আছে, পুখুৰী চবফালে লাখ লাখ টকাৰ মাছ গৈছে, বাড়ি ঘর সব খাব পৰা নাই। দিনত একবার অন্ন সিজাই কিনে আমি খাব পৰা নাই। নিশৰ নিশাৰ ভাগত কত কটাইছে? স্কুল ঘর চাঙৰ ওপৰত চাং দি পেলাই, এক খাটিয়াৰ ওপৰত খাটিয়া দি পেলাই আমি কলাখোৱা হাই স্কুলত আছো। অকল রিলিফ পাইছো আধা কেজি চাউল, পাঁচ কেজি চাউল, এক কেজি দালি, এইটো দি পেলাই আমাক মানে বহুত হাৰাশাস্তি পাইছো। আমাৰ ঘৰ চোতালত কঁকাল পানী, ঘৰৰ ভিতৰতো পানী। নিশা কটাইছা? নিশা যেনে তেনে ভিতৰতে কটাইছো। এতিয়া চাঙৰ ওপৰত যেনে তেনে পানী হোৱা নাই, চাঙৰ তললৈকে পানী হৈছে। প্ৰতিখন গাঁৱৰ বাসিন্দাৰ জমৰ যাতনা। বহু গাঁৱত ঘৰৰ ভিতৰত এবুকু পৰ্যন্ত পানী। মাছৰ ব্যৱসায় বা মাছৰ পুখুৰী আপোনালোকৰ মূল জীৱিকা আছিল, সেইসমূহ লৈ গ'ল? নাই, সেইবিলাক চিঙি নাই গ'ল, দেখিছে নহয় আপোনালোকে, চব লৈ গ'ল, চব লৈ গ'ল। নাই, ঘৰৰ সা সম্পত্তি উলিয়াব পাৰিলেনে? অলপ তিনিটা ৰুমৰ উলিয়ালোঁ, বেকচাইডৰ ৰুমৰ একো উলিয়াব নোৱাৰিলোঁ, চব গুচি গ'ল। সপোনৰ ঘৰখনেই আছিলে, আৰু লগতে মোৰ কেঁচা ঘৰ এখনো আছিলে, দুখনেই বৰ্তমান মোৰ নাই। গোটেই সম্পূৰ্ণ আপোনাৰ নদীৰ মাজতে সোমাই আছে। আৰু মই বস্তু উলিয়াব পাৰিলে, একো বস্তু ওলাব পৰা নাই। মই কেঁচুৱা আগে দুটাক ওলাবলৈ যিখন চেষ্টা কৰোঁ সেইটো কান্দিছে, ঘৰখন এৰি যাব মন কৰা নাই। মানে যেনেহে তেনেহে মই পাৰত উঠিছোঁগৈ, আহি দেখোঁ মোৰ ঘৰখন নাইয়েই। ক'ত আছে আপুনি এতিয়া? মই মাথাউৰিতে আছোঁ। বিছনাৰ ওপৰত বিছনা জোৰা দি ঘৰৰ ভিতৰত আশ্ৰয় ল'বলগীয়া অৱস্থা। কালিও মানে সিমানেই হৈ আছিলে, সেয়া পানী কিমান হাঁহ খোৱালৰ ওপৰত মানে পানী গুচি গৈছে। তাৰপৰা গোটেই বস্তু বয় বস্তু সেইবোৰ চব আমি একো ধৰিবলৈ নোৱাৰিলোঁ। বস্তু উঠি গ'ল, বহুত বস্তু উঠি গ'ল। আজি ইয়াতে থাকিব? অঁ, ইয়াতেই থাকিব লাগিব। এতিয়া কিন্তু পানী বাঢ়ি আহি আছে। অঁ, এতিয়া কি হয় সেইটো ৰাতিলৈ নাজানো আৰু। এতিয়া মুঠৰ ওপৰত আছোঁ, এনেকৈয়ে পানীতে আছোঁ আৰু। জলপ্ৰলয়ত উটি গ'ল পশুধন, হাঁহ কুকুৰা গাহৰি সকলো উটি গ'ল পানীৰ ঢলত। গৰু তিনিটা, গাহৰি আছিলে পাঁচটা, বহুজনৰ নাই শোৱনি কোঠা, নাই পাকঘৰ, সকলো পানীত ডুবিল। আশ্ৰয় শিবিৰেই এতিয়া শেষ ভৰসা। এতিয়া দুখৰ বিষয় নহয়, মই ঘৰত নাই, আজি আহিছো ঘৰখন চাবলৈ বুলি। পলক এতিয়া টানি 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 যেন তেনে সোমাইছো, কিন্তু এতিয়া পানী আকৌ বাঢ়ি আছে। পানী বাঢ়ি আছে, এতিয়া একো যাবগৈ লাগিব, থাকিব নোৱাৰি। আমি তাতে আছো, মাহঁত য'ত আছে তাতে আছো, দুৰাতি ধৰি পিনে
কিন্তু এটা ল'ৰা ছোৱালী আছে পেহীয়েকৰ ঘৰ মানে য'ত ত'ত আছে মানে য'ত ত'ত আছে য'ত ত'ত আছো ঘৰ থাকিবলৈ মানে আকৌ থাকিম জানিছে আকৌ ৰাতিৰ যি কিবা ভয়ংকৰ বানৰ সমান্তৰালভাৱে তীব্ৰ খাদ্য সংকট নাও বৈচালৈ বান চাবলৈ আহিছে স্থানীয় বিধায়ক ভৰত নৰহ বন্যাৰ তৰ ক্ষোভ মানুহ পশুধন সকলো একাকাৰ মুঠৰ ওপৰত দুটাকৈ বৃহৎ নদী বান্ধৰ বাবেই এতিয়া লখিমপুৰৰ নৈপৰীয়াৰ অবৰ্ণনীয় বিপৰ্যয় লখিমপুৰৰ পৰা কেমেৰা পাৰ্চন ৰূপমৰ সৈতে কৰুণা কৃষ্ণনাথৰ ৰিপৰ্ট DY 365